কবিতা কেনে কই লিখে কেনে কই লিখে নবার গান মৰমৰ কলম তুলি হৃদয়ৰ কাগজত মৰমৰ কলম তুলি হৃদয়ৰ কাগজত কিবা কিবি এসোপা লিখিলেই সেয়া ভালপোৱা হৈ নাযায়, ভালপোৱা হ'বলৈ তাত থাকিব লাগিব। প্ৰথমেই বিশ্বাসৰ সুৰ, প্ৰতিটো শব্দই হ'ব লাগিব স্বপ্ন মধুৰ, আশা হেঁপাহ আৰু প্ৰতিশ্ৰুতিৰ চন্দ্ৰৰে ভৰপূৰ। তেতিয়াহে ক'ব পাৰি সঁচা ভালপোৱা মোৰ। ভালপোৱা মৰমৰ কলম তুলি হৃদয়ৰ কাগজত কিবা কিবি এসোপা লিখিলেই সেয়া ভালপোৱা হৈ নাযায়,